हेलो फ्रेंड्स की खबर आपनालोकर आशा करू आपनालोक भाले आसे आरो मय भाले आसु बारो एतिया समय दुपरिया 2 बाजिसे आज हे कारणे आपनालोकर माजत एटा नतुन रेसिपी लय आहिम আপোনালোকেও বনাই সকলোৱে কিন্তু মইনো কেনে ধৰণে বনা আপোনালোকক দেখুৱাই যাম মই পনীৰৰ ৰেচিপি এটা বনাম কিন্তু কেনেকে বনাম আপোনালোকক দেখুৱাম আৰু খুব সহজ পদ্ধতিৰে বনাবলৈ চেষ্টা কৰিছোঁ মই আগতেও বনাইছোঁ সেইকাৰণে ভাবিছোঁ আজি আপোনালোকৰ লগত ভিডিঅটো শ্বেয়াৰ কৰোঁ সেইকাৰণে আপোনালোকক দেখুৱাই যাম আপোনালোকে আৰম্ভণিৰ পৰা শেষৰলৈকে চাই যাব ভিডিঅটো আৰু এইখিনিতে মোক কমেন্ট কৰিছিলে বিশ্বজ্যোতি শৰ্মা তেখেতক বহুত বহুত ধন্যবাদ দিছোঁ মোক এই কুৱেশ্যনটো কৰাৰ বাবে মোক সুধিছিলে তেখেতে মই বৰ্তমান কি কৰি আছোঁ আৰু কিমান পঢ়িছিলোঁ তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিছে কিন্তু মই এনচাৰবোৰ দিয়াত দেৰি হৈছে বাৰু কাৰণ অলপ ব্যস্ততাৰ মাজত কাৰণ ভিডিঅ'বোৰ সদায়তো দিয়াই নহয় সেইকাৰণে অলপ দেৰি হৈছে এনচাৰটো দিয়া সেইকাৰণে আজি ভাবিলোঁ এই ভিডিঅ'টোৰ যোগেদি আপোনাক এনচাৰটো দি দিওঁ আৰু এনেধৰণে কুৱেশ্যনবোৰ কৰি যাব আৰু মই লগতে আপোনালোকক এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম সেয়া মই বৰ্তমান কি কৰি আছোঁ বুলি নিৰ্দিষ্ট কোনো তেনেকুৱা একো কৰি থকা নাই মই বৰ্তমান এনেই আছোঁৱেই বুলি ক'ব পাৰি মই প্ৰথমতে শিক্ষাৰ কথাটোৱে কওঁ মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ কৰি মই মাষ্টাৰ ডিগ্ৰী কৰি আছোঁ 1 ইয়াৰ মোৰ গেপ হৈ আছে এতিয়া দেউতাৰ অসুখৰ কাৰণে মই গেপ দিব লগা হৈছে সেয়াই আৰু তাৰপিছত কৰিলোঁ মই DCA কৰিলোঁ তাৰপিছত বিউটিচিয়ানৰ এবছৰীয়া কোৰ্ছ কৰিলোঁ আৰু বৰ্তমান মই ব্যস্ততা বুলি ক'বলৈ গ'লে মই বিউটিচিয়ানৰ কামে ঘৰতে সৰু সুৰাকৈ চলাই গৈ আছোঁ সেইখিনিয়ে আৰু মই যোগাসনৰ প্ৰশিক্ষণ ল'লোঁ যোগাসনৰ প্ৰশিক্ষণ লৈ মই স্কুলত কৰিলোঁ অলপ দিন কৰি এতিয়া তাতো মই আচলতে এৰি দিয়াই হৈছে তেনেকৈ কৰি গ'লোঁ আৰু বৰ্তমান এনেই আছোঁ বুলিয়ে ক'ব পাৰি আৰু কাৰণ আৰু জব এপ্লাই কৰি আছোঁ নচিবত যদি আছেতো হ'ব আৰু মই সেইবুলিয়ে এপ্লাই কৰি গৈ আছোঁ বেলেগ তেনেকৈ একো নিজক লৈ ব্যস্ততা নাই ঘৰুৱা কামক লৈ নিজক ব্যস্ততা কৰি ৰাখিছোঁ আচলতে সেয়াই আৰু সেয়াই কৰি আছোঁ বৰ্তমান মই সেয়ে আৰু আপোনালোকে এনেধৰণে কুৱেশ্যনবোৰ মোক কৰি যাব আৰু মই এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ সোনকালে এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ এনেধৰণে কুৱেশ্যনবোৰ কৰি গ'লে মোৰ ক'বলৈ ভাল লাগিব নহয় জানো সেইকাৰণে মই ভাবোঁ আপোনালোকে এনেধৰণে মোক কুৱেশ্যনবোৰ কৰি যাব আৰু যদি কিবা জানিব বিচাৰে মোক সুধিব পাৰে জনাটো নিশ্চয় মই জনামেই আপোনালোকক সেয়ে আৰু এতিয়া মোৰ ৰেচিপিলৈ আগবাঢ়োঁ পাকঘৰলৈ যাওঁ ডাইৰেক্ট কিনো কৰোঁ কেনেকৈনো বনাওঁ আপোনালোকক দেখুৱাই যাম আপোনালোকে চাই যাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ যদি চেনেলটো নতুন সদস্য কোনোবা আহিছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব তেতিয়া নতুন নতুন ন'টিফিকেশ্যনবোৰ পাই থাকিব সেয়ে আৰু এতিয়া বাই বাই মই পনীৰ টুকুৰা টুকুৰিকৈ এনেকৈ কাটি ল'লোঁ কাটি বাতিত লৈ ল'লোঁ আৰু মই যিহেতু পনীৰটো মটৰ আলু দি বনাম এয়া লৈ ল'লোঁ আৰু ধনিয়া পিঁয়াজ 3টা আদা 2 চকল আৰু নহৰু জলকীয়া এনেধৰণে লৈ ল'লোঁ আৰু লৈছোঁ জিৰা গুড়ি মই বেছি মছলা ব্যৱহাৰ নকৰাকৈ বনাম আজি ইয়াত বিলাহীও দিয়া নাই একেবাৰে চিম্পুলকৈ বনাম কেৰাহীটো গৰম হ'বলৈ দিছিলোঁ আৰু এফালে মিঠাতেল ব্যৱহাৰ কৰিছোঁ আপোনালোকে ৰিফাইন তেলতো বনাব পাৰে মই তেলতে নিমখ আৰু হালধি গুড়ি অকণমান দি লৈছোঁ যিহেতু মই পনীৰটো অকণমানকৈ ফ্ৰাই কৰি ল'ম সেইকাৰণে দি দিলোঁ এতিয়া মই পিঁয়াজখিনি কাটি ল'লোঁ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালে ফ্ৰাই কৰিলোঁ এনেধৰণে অকণ সময় ল' ফ্লেমত আপোনালোকে পিঁয়াজখিনি ফ্ৰাই কৰিব আৰু আদা নহৰুখিনি থেতেলাই ল'লোঁ থেতেলাই পেলাই দি দিলোঁ এতিয়া ইয়াত দিছোঁ মই ধনিয়া গুড়ি লগত এয়া ধনিয়া গুড়ি আৰু জিৰা 1/2 চামুচ দিছোঁ আপোনালোকৰ আন্দাজমতে আপোনালোকে ব্যৱহাৰ কৰিব মোৰ আন্দাজমতে মই ব্যৱহাৰ কৰিছোঁ এতিয়া মই নিমখ মোৰ আন্দাজমতে দিলোঁ এতিয়া আলু মটৰখিনি মই দি দিম এইখিনি মই কম জুইত অকণমান ফ্ৰাই কৰি ল'ম ফ্ৰাই সেয়া লাহে লাহে এনেকৈ লৰাই দি ঢাকোন দিলোঁ এতিয়া আকৌ দাঙি চাইছোঁ যে মোৰ ফ্ৰাইখিনি হৈ আহিছে
এতিয়া ভাজি থোৱা পনিৰখিনি মই দিব লাগিব। এতিয়া মই মটৰ আলুখিনি ফ্ৰাই কৰি ললোঁ। এতিয়া ইয়াত মই পনিৰ ভাজি থোৱা পনিৰখিনি দি দিলোঁ। আপোনালোকে লগে লগে পনিৰটো দি নিদিব, পনিৰটো ভাঙি যোৱাৰ চান্স থাকে। এতিয়া পনিৰখিনি মই দি দিলোঁ। পনিৰখিনি দি মই সেইখিনি মছলাতে ধুনীয়াকৈ লৰাই দিলোঁ যাতে পনিৰখিনিটো ধুনীয়াকৈ মছলাখিনি লাগি ধৰে। এতিয়া মই এয়া এনেকৈ ফ্ৰাই কৰি দিলোঁ আৰু উতলা গৰম পানী মই দি দিলোঁ। এইখিনি মই অলপ উতলিবলৈ দিম, যিহেতু মই গ্ৰেভি বনাম সেইকাৰণে অলপ উতলিব দিছোঁ। এতিয়া লগতে মই ইলাচি কেইটামান দিছোঁ যাতে ধুনীয়া গোন্ধ এটা আহে আৰু খাবলৈ খুব সোৱাদ হয়, নহয়নে? এতিয়া মই ধনিয়া অকণ দিছোঁ কাটি পেলাই। এতিয়া যিহেতু ধনিয়াৰ ছিজন হয়, ধনিয়া দিলে খুবেই ভাল লাগে আৰু খুব ধুনীয়া গোন্ধ এটা আহে, সেইকাৰণে মই ধনিয়া দি দিলোঁ। এতিয়া মই এইখিনি উতলিব দিছোঁ। ভালদৰে উতলি আহিছেই বাৰু, এয়া দেখিছেনে খুব ধুনীয়া গ্ৰেভি হৈ আহিছে। আৰু আপোনালোকে যদি ভাবে মই আৰু অকণ পানী নাইকিয়া কৰোঁ তেতিয়াহ'লে আৰু অকণ উতলাই দিব, মই ইমানতে ৰাখি দিম। এতিয়া মোৰ পনিৰখিনি প্ৰায় হৈ আহিছেই, এতিয়া আপোনালোকে ৰুটিৰ লগত খাব পাৰিব। হৈ গ'ল পনিৰ ৰেডি।